নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আমি অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যি জুনিয়ৰ ৰেজিষ্টেণ্টৰ পৰীক্ষা হ'ব লগা আছে, সেই পৰীক্ষাৰ কাৰণে কম্পিউটাৰৰ কুৱেশ্যনৰ এটা ছিৰিজ এটা আমি ষ্টাৰ্ট কৰিছিলোঁ আৰু সেই কুৱেশ্যনৰ ষ্টাৰ্টৰ কৰা ছিৰিজটোৰ আজি আমাৰ 10 নম্বৰ ক্লাছ। আমি বন্ধু বান্ধৱীসকল ইয়াৰ আগত যিবোৰ যিমানবোৰ ক্লাছ ডিছকাশ্যন কৰিছোঁ, সেই ক্লাছবোৰত আমি অসম গভৰ্ণমেণ্টৰ লগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বা IBPS বিঅ'ৰ বেংকৰ পৰীক্ষাৰ যিবোৰ কম্পিউটাৰ কুৱেশ্যন আগতে আহি গৈছে, সেই কুৱেশ্যনবোৰ আমি ডিছকাশ্যন কৰি আছোঁ আৰু নেক্সট পৰীক্ষাত কি মানে ইম্পৰ্টেণ্ট হ'ব পাৰে তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আমি ডিছকাশ্যন কৰি আছোঁ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই, আগৰ ক্লাছকেইটা চাই ল'ব আৰু লগতে যদি ভিডিঅ'কেইটা ভাল পায় তেনেহ'লে ভিডিঅ'কেইটা লাইক কৰিব আৰু যদি চেনেলটোত নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একাউণ্ট নোটাবাই ন'টিফিকেশ্যনটো অন কৰি ল'ব। বন্ধু বান্ধৱীসকল, এতিয়া যদি আমি আজিৰ ক্লাছটো আৰম্ভ কৰোঁ, আজিৰ ক্লাছটো আপোনালোকে চাব, ইয়াত প্ৰথম কুৱেশ্যনটো সুধিছে হুইচ অফ দ্য ফলোইং আৰ দ্য ফাংচন অফ অপাৰেটিং চিষ্টেম। অপাৰেটিং চিষ্টেমৰ ফাংচনবোৰ ক'ব কৈছে। ইয়াত চাব অপশ্যন এইট আছে এলোকেশ্যন অফ ৰিচোৰ্চ, মনিটৰ্ছ এক্টিভিটিজ, তাৰপিছত এইটো মেনেজ দ্য ডিস্ক এণ্ড ফাইলছ, অপশ্যন ডিজ অল অফ দ্য এবভ। গতিকে আপোনালোকে ক'ব লাগে অপাৰেশ্যন চিষ্টেমৰ মানে OSৰ ফাংচন কি কি হয়, OSৰ ফাংচনকেইটা এইকেইটা গোটেইকেইটাই ইয়াৰ ফাংচন হয়। গতিকে অপশ্যন নম্বৰ ডিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত বন্ধুসকল, আজি 2 নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব, ৰেম কেন বি ট্ৰিটেড এজ ডেচ ফৰ দ্য কম্পিউটাৰ প্ৰচেছৰ। কম্পিউটাৰ প্ৰচেছৰ কাৰণে ৰেমটো কি হিচাপে ব্যৱহাৰ কৰে, মানে কি হিচাপে কয় বা কি হিচাপে ব্যৱহাৰ কৰিব পাৰি। গতিকে অপশ্যনবোৰ চাব আপুনি, অপশ্যন এ ফেক্টৰী, বিত অপাৰেটিং ৰুম, চিত ৱেটিং ৰুম, ডিত আছে প্লেনিং। গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, ৱেটিং ৰুমটো শুদ্ধ উত্তৰ। তাৰপিছত বন্ধু বান্ধৱীসকল, আজি 3 নম্বৰ কুৱেশ্যনটো চাব, হুইটছ কি ইজ ইউজ টু ছেভ এজ বক্স। ছেভ এজৰ কাৰণে আমি যেতিয়া কোনো এটা ডকুমেণ্ট ছেভ কৰিব লগা হয় শ্বৰ্টকাট কিটো কি হয়। ইয়াত আছে F5 অপশ্যন এ, অপশ্যন বিত আছে F6, অপশ্যন ডিত আছে F9 আৰু অপশ্যন ডিত আছে F12। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, F12টো ইয়াৰ শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, এতিয়া চাব আপুনি বায়োছৰ ফুল ফৰ্মটো কি ক'ব লাগে, বায়োছ ষ্টেণ্ড ফৰ। ইয়াৰ উত্তৰটো হ'ব বেচিক ইনপুট আউটপুট ছিষ্টেম, অপশ্যন নম্বৰ এইটো হ'ব শুদ্ধ উত্তৰ। বন্ধুসকল, আজি 5 নম্বৰ কুৱেশ্যনটো সুধিছে, একেবাৰে সহজ প্ৰশ্ন, হোৱাট ইজ এ লাইট পেন। লাইট পেনটো কি ডিভাইচ হয় সুধিছে। লাইট পেনটো এটা মেকানিকেল ইনপুট ডিভাইচ, অপ্টিকেল ইনপুট ডিভাইচ, ইলেক্ট্ৰনিক ইনপুট ডিভাইচ আৰু অপ্টিকেল আউটপুট ডিভাইচ। বন্ধুসকল, আপোনালোকে লাইট পেন বুলি ক'লে সকলোৱে চাগে বুজি পাইছে যে লাইট পেন কেতিয়াবা কি হয়, স্ক্ৰীণত আমি টাচ কৰিবৰ কাৰণে এটা পেন ব্যৱহাৰ কৰোঁ, এক বিশেষ ধৰণৰ পেন, সেইটোক আমি লাইট পেন বুলি কওঁ। এই লাইট পেনটো কি ডিভাইচ এতিয়া আপোনালোকে গমেই পালে, লাইট পেনটো হ'ল এটা ইনপুট ডিভাইচ, অপশ্যন নম্বৰ বিটো হ'ব শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, আজি 6 নম্বৰ কুৱেশ্যনটো আপোনালোকে চাব, ৱেন এ কি ইজ প্ৰেছড অন কীবোৰ্ড, হোৱাট ষ্টেণ্ডাৰ্ড ইজ ইউজড ফৰ কনভাৰ্টিং দ্য কী ষ্ট্ৰোক ইন টু দ্য কৰস্পণ্ডিং বিট। মানে যেতিয়া কোনো এটা কীবোৰ্ডত কি প্ৰেছ কৰা হয় তেনেহ'লে কোনটো ষ্টেণ্ডাৰ্ড ইউজ কৰা হয় যে কম্পিউটাৰে বুজোৱা বিটটো বুজাবৰ কাৰণে। ইয়াত অপশ্যনবোৰ চাব, অপশ্যন এত আছে ANSI, অপশ্যন বিত আছে ASCII কোড, তাৰপিছত আছে অপশ্যন চিত আছে EBD, EBCD, IC, তাৰপিছত অপশ্যন ডিত আছে ISO কোড। গতিকে ইয়াৰ আপোনালোকে যদি শুদ্ধ উত্তৰটো ক'ব লগা হয় তেনেহ'লে অপশ্যন এইটো ANSIটো হ'ব শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, আমি 7 নম্বৰ কুৱেশ্যনটোলৈ যোৱাৰ আগতে মই কওঁ যে আমি এই চেনেলটোত কোৱান্টিটিভ এপ্টিটিউড, ৰিজনিং, ইংলিছ গ্ৰামাৰ, কম্পিউটাৰ আৰু প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবোৰ ডিছকাশ্যন কৰি থাকোঁ। গতিকে বন্ধু বান্ধৱীসকল, যিবোৰ কুৱেশ্যন আপোনালোকৰ পৰীক্ষাত আহিব পাৰে বা যিবোৰ কুৱেশ্যনে আপোনাক পৰীক্ষাত অহাৰ কাৰণে বহুতেই হেল্পফুল হ'ব পাৰে, গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগৰ ভিডিঅ'বোৰ চাব। গতিকে আজি যদি 7 নম্বৰ কুৱেশ্যনটো এতিয়া চাওঁ, যদি হু ইনভেণ্টেড পান্স কাৰ্ড, পান্স কাৰ্ড কোনে ইনভেণ্ট কৰিছিলে সুধিছিলে। ইয়াত অপশ্যনটো হ'ব অপশ্যন ডিটো, জোচেফ জেকিয়াৰ্ডে পান্স কাৰ্ডখন ইনভেণ্ট কৰিছিলে। বন্ধু বান্ধৱীসকল, এইটো 8 নম্বৰ কুৱেশ্যনটো চাব, 8 নম্বৰ কুৱেশ্যনটো সুধিছে এ কাইণ্ড অফ স্কেনাৰ MICR ইজ দ্য শ্বৰ্ট ফৰ্ম অফ, মানে MICRৰ ফুল ফৰ্মটো কি সুধিছে। ইয়াৰ উত্তৰটো হ'ব মেগনেটিক ইংক কেৰেক্টাৰ ৰিডাৰ, ইয়াৰ অপশ্যন এইটো হ'ল শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, আজি 9 নম্বৰ কুৱেশ্যনটো চাব, আলু মানে ALU অফ এ কম্পিউটাৰ নৰ্মেলি কণ্টেইনছ এ নাম্বাৰ অফ হাই স্পীড ষ্ট'ৰেজ এলিমেণ্ট, মানে আলু যি এলিমেণ্টৰ দ্বাৰা বনায় বা আলুৱে যিটো এলিমেণ্ট কণ্টেইন কৰে সেইটো আপুনি ক'ব লাগে। অপশ্যন আছে ছেমি কণ্ডাক্টৰ মেমৰি, বিত আছে ৰেজিষ্টাৰ, হাৰ্ড ডিস্ক আৰু অপশ্যন ডিত আছে মেগনেটিক ডিস্ক। ইয়াৰ আপোনালোকে চি আৰু ডিটোটো অট'মেটিক কেঞ্চেল কৰি দিব পাৰে, কাৰণ আলুটো হ'ল এটা সৰু ইউনিট আৰু হাৰ্ড ডিস্ক আৰু মেগনেটিক ডিস্ক হ'ল এটা ডাঙৰ ইউনিট। গতিকে ইয়াৰ অপশ্যন এ আৰু বিৰ ভিতৰত হ'ব। গতিকে আপোনালোকে যদি শুদ্ধ অৰ্ডাৰটো ক'ব লগা হয় ৰেজিষ্টাৰটো হ'ব, কি হ'ব ৰেজিষ্টাৰটো আপোনালোকৰ শুদ্ধ উত্তৰ, অপশ্যন নম্বৰ বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ।
তাৰপিছত বন্ধু বান্ধৱীয়ে গ'ল। আজি যদি আপোনালোকে 10 নম্বৰ কুৱেশ্যনটো শেষৰ কুৱেশ্যনটোলৈ আপুনি চাই চাব যে হোৱাট টাইপ অফ ডিভাইচ ইজ কম্পিউটাৰ কীবৰ্ড, কম্পিউটাৰ কীবৰ্ডখন কি ডিভাইচ হয় সুধিছে বন্ধু বান্ধৱীয়ে গ'ল। এনেকুৱা ধৰণৰ প্ৰশ্ন জুনিয়ৰ এছিষ্টেণ্টত আমি অহা দেখিছোঁ, গতিকে বন্ধু বান্ধৱীয়ে গ'ল আপুনি এইটো সহজতে ক'ব পাৰিব কি কম্পিউটাৰ কীবৰ্ডখন হ'লে এটা ইনপুট ডিভাইচ, অপশ্যন ডিটো শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীয়ে গ'ল আজি আমি 10টা কুৱেশ্যন এনেকৈ ডিছকাশ্যন কৰিলোঁ। আগৰ ভিডিঅ'বোৰতো আমি এনেকৈ 10টামান কুৱেশ্যন যিবোৰ বহুতেই ইম্পৰ্টেণ্ট আৰু পৰীক্ষাত অহা কুৱেশ্যন ডিছকাশ্যন কৰিছিলোঁ, গতিকে আপোনালোকে যদি আগৰ ভিডিঅ'বোৰ চোৱা নাই চাব, আৰু আজিৰ ভিডিঅ'টো যদি ভাল পালে চেনেল ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আজিলৈ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ৰাখিছোঁ, ধন্যবাদ।